হাই হ্যালো নমস্কার গাইছে আহক গরমক ঠাণ্ডা কৰি ঠাণ্ডাক গৰম কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মানে মই অলপ ৰানিঙৰ ক্ষেত্ৰত ভিডিঅ'টো আৰম্ভ কৰিম। মই মানে কেনেকৈ ৰানিং কৰোঁ কি কৰোঁ ক'ম। প্ৰথমতে ডি জে লাইভ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিছোঁ। আৰু ভিডিঅ'টোত যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো টিপি দিব, কাৰণ আপোনালোকৰ এটা এটা ছাবস্ক্ৰাইবে মোৰ মানে বহুত আগক লৈ ভিডিঅ' বনাবক লৈ সাহস পাওঁ। আমাৰে ওচৰত মানে এখন ফিল্ড আছে, ফিল্ডখনত মই ডেইলি যাওঁ প্ৰেক্টিছ কৰবা, কিন্তু আজিলৈকে এটাও ফিল্ডখনৰ ভিডিঅ' দিয়া নাই। বোলো আপোনালোককো আজি ফিল্ডখনৰ ভিডিঅ' দিওঁ আৰু ময়ো কেনেকৈ প্ৰেক্টিছ কৰোঁ দেখাওঁ। মানে বহুত চলি আছে, কৈমাৰী, বৰহিমলাৰ তল, হাটনাপুৰ, নিচালদ, চাগালচাৰি, পূব বৰলাৰ পৰা ময়ো যাওঁ। বোলো আপোনালোককো মই কেনেকৈ প্ৰেক্টিছ কৰোঁ, লং জাম্প মাৰোঁ, চিন আপ মাৰোঁ, কেনেকৈ ৰানিং কৰোঁ আপোনালোককো দেখাওঁ। কাৰণ এই ভিডিঅ'টো চাই এটা হ'লেও যাতে ৰানিং কৰবাক লৈ উপকৃত হয়। আৰু ধৰক যদি ভিডিঅ'টো ভাল লাগছে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'টো পায়, আমি কেনেকৈ ৰানিং কৰোঁ কি কৰি আছোঁ। আৰু প্ৰায় অসম পুলিচৰ 5000 প্লাছ পদৰ মানে এপ্লাই হৈ গ'ল। এতিয়া বৰ্তমান আমি প্ৰেক্টিছ কৰি আছোঁ, হয়তো বেছিদিন নাই আৰু ইণ্টাৰভিউলৈকে মাতবই, নাজানো পিছকলৈকে কি হয়, ৰানিং পাছ কৰিব পাৰোঁ না নোৱাৰোঁ। মই বোলো আপোনালোকক ভিডিঅ' দিওঁ, ময়ো অনলাইন কৰিছোঁ, কি কি পদত অনলাইন কৰিছোঁ আপোনালোকক মই দেখাই আছোঁ। আৰু আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ প্ৰায় 10,000-12,000 মান পদ দিছোঁ। মই ছাইডত স্ক্ৰীনশ্বট দি দিছোঁ, আপোনালোকে চাই লওক আৰু আপোনালোকে গুগলত চাৰ্চ কৰি চাব কিমান পদ দিছে, কি কি কোৱালিফিকেশ্যন আছে। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই কি কি পদত আসাম পুলিচৰ অনলাইন কৰিছোঁ চাই লওক। আসাম কমাণ্ডো বেটেলিয়ান কনষ্টেবল, আৰু ড্ৰাইভাৰ কনষ্টেবল আসাম পুলিচ। আপোনালোকক দেখাই আছোঁ মই পদগিলাখান, মই এপ্লাই কৰা পদগিলাখান দেখাই আছোঁ আপোনালোকক, চাই থাকক। আপোনালোকক অনলাইন কৰিছে না নাই মোক কমেণ্টত ক'ব। এই কুকমেন আসাম পুলিচ আসাম কমাণ্ডো বেটেলিয়ান, মই যিহেতু কুকমেনৰ চাৰ্টিফিকেট আছে মই কুকমেনতো অনলাইন কৰিছোঁ। আপোনালোকৰ কুকত অনলাইন কৰিছে না ক'ব। এই প্ৰথম মই ইউ বি দিছোঁ, তাৰপিছত এ বি দিছোঁ, তাৰপিছত ইউ বি এ পি আৰু দিয়া গৈছে আসাম পুলিচ অনলাইন। আমি বৰ্তমান এনেকৈ মই আহিবলৈ ফিল্ডত আমি এনেকৈ প্ৰেক্টিছ কৰোঁ গাইছ, চাই থাকোঁ। এই বৰ্তমান লং জাম্প মাৰবাক লৈ আমি মাটিটো অলপ ঢিলা কৰি লৈছোঁ, যাই পোৱাতে যাই পোৱাতে একদম শিল হেন টান হৈ গৈছে গাইছ। এই ৰানিং কৰি আছে, বহুত চলি আহে, আজি অলপ কমে আছে, মোটামুটি 100-150 চলি আছে ৰানিং কৰা। মোৰ অলপ চৰ্দি লাগি আছে, মাতটো অলপ বেলেগ আনিছে, তথাপিতো ভিডিঅ'টো দিলোঁ আপোনালোকক। বহুত চলি আহে, আপোনালোকৰ যোনে যোনে অহা নাই আহি যাব কালিৰ পৰা ফিল্ডত প্ৰেক্টিছ কৰবা, বৰ্তমান প্ৰেক্টিছ কৰি আছোঁ। যদি ভিডিঅ'টো ভাল লাগছে লাইক এটা কৰি দিব আৰু কমেণ্টো দি দিব কেনে হৈছে আমাৰ প্ৰেক্টিছ। মানে বেছি প্ৰেক্টিছ কৰিব নাজানো, কিন্তু আৰু পাৰাখিনি কৰি আছোঁ প্ৰেক্টিছ। এইটো মেইন 14 বাৰ লাগিব আসাম পুলিচত মাৰবা, মোৰ কিবাকৈ 14 বাৰ হয়, কিন্তু 15 বাৰ নহয় 14 বাৰে হয়। এইটো কিন্তু গাইজ বিৰাট ৰিক্সৰ কাম, কিবাকৈ যদি স্লেপ হৈ পৰিব লাগে হৈছে আৰু, যোনেজনে এইটো কৰে অলপ সাৱধানে কৰিলে হ'ল। এতিয়া আমি মাৰিম লং জাপ, চাই থাকক লং জাপ, এক্সিলেণ্ট মাছে, এক্সিলেণ্ট। আমাৰ ফিল্ডত যিমান চলি আহে গোটেই এক্সিলেণ্টে মাৰে পুৰা একদম। এইবাৰে মই আহিম, ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ, নেক্সট ভিডিঅ'ত লগ পাম বুলি আশা থাকিল।
থেংক ইউ, বাই।